justice. Justice, justice. Who you want justice? Justice, justice. No justice, no rest. No rest, no rest. Silunjia bonchita kora hokol huchiyar. Huchiyar, huchiyar. Silunjia bonchita kora hokol huchiyar. Jindabad. Jindabad, jindabad. Silunjia hokola bonchita kora hokol huchiyar. Justice. No solution, no rest. No rest, no rest. সবভূমিতে আজি তেওঁলোকে নিজ নাগরিকত্ব প্রমাণৰ বাবে আজি বিদেশী ন্যায়াধীকরণের কাষলে যাবলগীয়া হৈছে। এইটো অতি দুর্ভাগ্যজনক আর অপমানজনক কথা। গতি এই কারণে আমি অসম সরকারক আমি কৈছো, মুখ্যমন্ত্রী ডাঙরিয়াক আমি কৈছো, তেখেত আমার অসমবাসীর তেখেত অভিভাবক, গতি তেখেতে মহামান্য উচ্চতম ন্যায়ালয়ত আবেদন জনক যাতে অসমৰ ভূমিপুত্রসকল কোনো কারণতে যেন এই এনআরসির পৰা বাদ পৰি নৰয় আৰু এনেকুৱা এক অপমানজনক পরিস্থিতিত যাতে ভূমিপুত্রসকল পৰিব নালাগে আমি কৈছো যে অসমৰ এই খিলঞ্জীয়া লোকসকলৰ কাৰণে বিদেশী ন্যায়াধীকৰণ নহয়, বিশেষ ব্যৱস্থাৰে তেওঁলোকক অন্তৰ্ভুক্তিৰ কাৰণে ব্যৱস্থা কৰিব লাগে। সদৌ অসম গৰিয়া মৰিয়া দেশী জাতীয় পৰিষদে আজি বহুদিনৰ পৰা এই কথাটো আমি কৈ আহিছোঁ যে খিলঞ্জীয়াৰ জৰীপ হ'ব লাগে। অসমত গৰিয়া মৰিয়া দেশীৰ জৰীপ আৰ্থসামাজিক জৰীপ কাৰ্য কৰা বুলি ইতিমধ্যে অসম চৰকাৰে ঘোষণা কৰিছিলে, কিন্তু সেই কাৰ্য এতিয়ালৈকে হোৱা নাই, শীঘ্ৰে হ'ব লাগে। আমি ভাবোঁ যে প্ৰকৃত খিলঞ্জীয়াসকলক চিনাক্তকৰণ কৰা হ'লে আজি এনেকুৱা ধৰণৰ খিলঞ্জীয়াৰ বিপৰ্যয় নহ'লহেঁতেন। আমি ইয়াৰ জৰিয়তে আমি চৰকাৰক দাবী জনাইছোঁ যে অতি শীঘ্ৰে খিলঞ্জীয়াৰ জৰীপ, বিশেষকৈ গৰিয়া মৰিয়া দেশীৰ যি জৰীপৰ কথা যি তেওঁলোকে উল্লেখ কৰিছে অতি শীঘ্ৰে তেওঁলোকে কৰিব লাগে। আৰু স্বধৰ্মাৱলম্বী একেই প্ৰবজনকাৰী লোকৰ সৈতে একে হাৰিত যেন গৰিয়া মৰিয়া দেশীসকলক পেলাই নথয় তাৰ কাৰণে আমি চৰকাৰক আমি আহ্বান জনাইছোঁ। যিখিনি মানুহ খিলঞ্জীয়া মানুহ আছে, মৰণ মতা মথাৰী ইত্যাদি যিখিনি মানুহ আছে তেওঁলোকৰ নিচিনাকৈ আমি খিলঞ্জীয়া মানুহ আমি হাই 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 হাই